বহিৰাজ্যত কাম কৰিবলৈ গৈ সন্ধানহীন মৰাণৰ সমীপৰ বামুণবাৰী যুৱক। শুকুৰবাৰী পুৱা 9 বজাত পৰিয়ালৰ লোকে জানিব দিয়া মতে বহিৰাজ্যৰ সন্ধানহীন অসমৰ যুৱক। কাম কৰিবলৈ বহিৰাজ্যলৈ গৈ থকা অৱস্থাত সন্ধানহীন মৰাণৰ সমীপৰ বামুণবাৰী আৰক্ষী চকী এলেকাধীন 1 নং জামুগুৰি গাঁৱৰ ৰুবুল ওৰাং যোৱা 23 ছেপ্টেম্বৰত কেৰেলালৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল যুৱকজন। 3টা দিন ফোন যোগেৰে কথা পাতিছিল পৰিয়ালৰ সৈতে। অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমৰ ৰেল ষ্টেচনত কিবা কাৰণত নমাৰ কথাও অৱগত কৰিছিল পৰিয়ালক। তাৰে পিছৰ পৰা যোগাযোগ বিচ্ছিন্ন হৈ আছে, মোবাইল ফোনটো বন্ধ হৈ আছে। যুৱকজনৰ নিৰ্দেশ সন্দৰ্ভত পৰিয়ালৰ লোকে স্থানীয় আৰক্ষী চকীত লিখিতভাৱে অৱগত কৰিছে যদিও বৰ্তমানলৈকে সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই। যুৱকজনৰ নিৰ্দেশৰ পিছতে পৰিয়ালত এতিয়া 2.5 বছৰীয়া পুত্ৰ সন্তানক লৈ হাহাকাৰ কৰিবলগীয়া হৈছে পত্নীয়ে। শনিবাৰে কেৰেলা যাবলৈ ওলাইছিলে, 6টা বজাত ট্ৰেইন আছে বুলি ট্ৰেইনত উঠিলোঁ বুলি ফোন কৰিছিলে। শনিবাৰে ফোন কৰিলে, দেওবাৰে ফোন কৰিলে, সোমবাৰে 7টা বজাত ফোন কৰিছিলে, তাৰপৰা মোবাইল চুইচ অফ দেখাইছে। ৰুবুল নাম হয়, ৰুবুল ওৰাং। মোৰ বেটা এটা আছে, 2 বছৰ 6 মাহ, আৰু মই আছোঁ। ভালে থাকোঁ, কাৰো ভালকৈ আহক, আমি দুটাই আছোঁ। ক'ত আছে ক'ত নাই আমিও গম পোৱা নাই, ভালকৈ আহিব ঘৰ ঘূৰি, সেইটোৱে আমাৰটো জনাইছোঁ।